প্ৰথমতে মই সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি আমি ভয়েস চেঞ্জৰ দুটামান প্ৰেক্টিচ কৰিম। আৰু আগৰ ক্লাছত আমি আগৰ ভিডিঅ'টোত ভয়েস চেঞ্জ কিদৰে কৰা হয় তাৰ ৰুলকেইটা আমি আলোচনা কৰিছিলোঁ। আৰু যদি আপুনি সেই ভিডিঅ'টো চোৱা নাই তেতিয়া মই এইটো ভিডিঅ'ৰ ইনস্ক্ৰিনত সেই ভিডিঅ'টো দি দিম। গতিকে ভিডিঅ'টোৰ শেষৰ ফালে গৈ সেই ভিডিঅ'টো আপুনি চাই ল'ব পাৰিব। আৰু ইয়াৰ আগতে যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে থকা নটিফিকেশ্যন বেলটো টিপি দিবলৈ নাপাহৰিব যাতে মই আপলোড কৰা সকলো ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি লাভ কৰে। গতিকে প্ৰথম আহিলে হি চেণ্ট অল দ্য লেটাৰ্ছ য়েষ্টাৰডে। গতিকে আমি প্ৰথমতে একটিভ ভইচৰ পৰা পেছিভ ভইচ কৰোঁতে প্ৰথম আমাৰ যিটো নিয়ম সেই নিয়মটো হ'ল যে আমি একটিভ ভইচৰ যিটো অবজেক্ট সেই অবজেক্টটো আমি বাছি উলিয়াব পাৰিব লাগিব। আৰু ইয়াৰ অবজেক্টটো আমি কেনেধৰণে বাছি উলিয়াব পাৰোঁ, সাধাৰণতে অবজেক্টৰ স্থান ভাৰ্বৰ পিছত, গতিকে আমি প্ৰথমতে ভাৰ্বটো চাই পেলাই ভাৰ্বৰ পিছত যিটো আছে সেইটোৱে হ'ব অবজেক্ট। গতিকে ইয়াত ভাৰ্বটো হ'ল চেণ্ট, গতিকে চেণ্টৰ পিছত অল দি লেটাৰ্ছ আছে, গতিকে অল দি লেটাৰ্ছটো হ'ব আমাৰ অবজেক্ট। আৰু ইয়াত য়েষ্টাৰডেটো সময় বুজাইছে। মই আগৰ ভিডিঅ'ত কৈছিলোঁ যে সময় আৰু ঠাইটো ভইচ চেঞ্জটো কৰি হোৱাৰ পিছত একেবাৰে শেষত বহাব লাগে, মানে য়েষ্টাৰডেটো আমি নাই বুলি ধৰি পেলাই কৰিব লাগে, কাৰণ আমি সময় আৰু ঠাইটো থাকিলে একেবাৰে শেষত বহাব লাগে, সময় আৰু ঠাইটো অবজেক্টত নাহে। গতিকে অল দি লেটাৰ্ছটো হ'ল অবজেক্ট, গতিকে অল দি লেটাৰ্ছটো আমি প্ৰথমতে ছাবজেক্ট কৰিব লাগিব অল দি লেটাৰ্ছ। তাৰপিছত চাব লাগিব ইয়াত চেণ্টেন্সটো কোন টেন্সত আছে, গতিকে চেণ্টটো এইটো পাষ্ট টেন্সত আছে, মানে পাষ্ট ইনডেফিনিট টেন্সত আছে, গতিকে পাষ্ট ইনডেফিনিট টেন্সত থাকিলে ৱাজ বা ৱেৰ ব্যৱহাৰ কৰা হয় দুই নম্বৰতে। গতিকে অবজেক্টটো ছাবজেক্ট কৰাৰ পিছত ৱাজ বা ৱেৰ ব্যৱহাৰ কৰা হয়, গতিকে ইয়াত হ'ব ৱেৰ, কাৰণ অল দি লেটাৰ্ছটো প্লুৰেল নাম্বাৰ, গতিকে বহুত বুজাইছে, গতিকে বহুতক বুজাৰ কাৰণে ৱেৰ হৈছে, আৰু ছিংগুলাৰ নাম্বাৰ হ'লে ৱাজ হ'ব, গতিকে অল দি লেটাৰ্ছ ৱেৰ। তাৰপিছত আমি ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰিব লাগিব, গতিকে ভাৰ্বটো চেণ্টৰ পাষ্ট পাৰ্টিচিপল চেণ্ট একেটাই, গতিকে অল দি লেটাৰ্ছ ৱেৰ চেণ্ট। তাৰপিছত আমি বাই ব্যৱহাৰ কৰিব লাগিব, ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছত বাই ব্যৱহাৰ কৰিব লাগিব, তাৰপিছত ছাবজেক্ট টু অবজেক্ট, সি আছে অবজেক্টত আহিলে হ'ব হিম, তাৰপিছত আমি ইষ্টাৰ্ডত বহাই দিব লাগে অল দি লেটাৰ্ছ ৱেৰ চেণ্ট বাই হিম ইষ্টাৰ্ডে। ইয়াৰ পিছত আহিলে হি বট দ্য বুক ইষ্টাৰ্ডে, গতিকে ইয়াত বটটো হ'ল ভাৰ্ব, গতিকে ভাৰ্বৰ পিছতে দ্য বুক আছে, গতিকে দ্য বুকটো প্ৰথম আহিব, মানে দ্য বুকটো ছাবজেক্ট হৈ আহিব, গতিকে দ্য বুক। তাৰপিছতে আমি এটা বিভাগ বহাব লাগে, গতিকে বটটো পাষ্ট টেন্সত আছে, মানে এইটো পাষ্ট ইনডেফিনিট টেন্সত আছে, গতিকে ৱাজ বা ৱেৰ ব্যৱহাৰ কৰিব লাগিব, গতিকে দ্য বুকটো এটাক বুজাইছে, গতিকে এটাক বুজালে ৱাজ, গতিকে দ্য বুক ৱাজ। তাৰপিছত ভাৰ্বটো পাষ্ট পাৰ্টিচিপল, বটৰ যিটো পাষ্ট পাৰ্টিচিপল ফৰ্ম একেটাই থাকে, বাই বট বট, গতিকে বট, দ্য বুক ৱাজ বট। তাৰপিছত ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছত আমি বাই ব্যৱহাৰ কৰিব লাগে, গতিকে বাইটো ব্যৱহাৰ কৰাৰ পিছত ছাবজেক্টটো অবজেক্ট কৰিব লাগে, সি আছে ইফালে আহিলে হ'ব হিম, দ্য বুক ৱাজ বট বাই হিম, তাৰপিছত ইষ্টাৰডেটো বহাই দিলেই হ'ল। ইয়াৰ পিছত আছে হি হেজ ষ্টলেন মাই পেন, গতিকে ইয়াত ষ্টলেনটো হ'ল ভাৰ্ব আৰু ভাৰ্বৰ পিছতে যিটো আছে মাই পেন, গতিকে মাই পেনটো হ'ব অবজেক্ট, গতিকে সেই অবজেক্টটো আমি বাহিৰলৈ উলিয়াই আনি ছাবজেক্ট কৰিব লাগে, গতিকে মাই পেন। তাৰপিছত দুই নম্বৰতে আমি চাব লাগিব টেন্সটো কিহত আছে, গতিকে এইটো হেভ হেজ আছে, গতিকে হেভ হেজ থকা মানে হেভ বা হেজ থকা মানে এইটো প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত আছে, আৰু পেছিভ ভইচলৈ নিলে দুই নম্বৰতে হেভ বিন বা হেজ বিন আহিব, গতিকে মাই পেনটো হ'ল থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হ'লে হেজ বিন আহিব, মাই পেন হেজ বিন। তাৰপিছত ভাৰ্বটো পাষ্ট পাৰ্টিচিপল ষ্টলেন, এইটো ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল হৈ আছে, গতিকে মাই পেন হেজ বিন ষ্টলেন। তাৰপিছত বাই আহিব, তাৰপিছত ইফালে ছাবজেক্টটো অবজেক্ট হ'ব, সিটো ইফালে আহিলে হিম হ'ব অবজেক্টত আহিলে। ইয়াৰ পিছত আহিলে হি ইজ ৰাইটিং এ লেটাৰ নাও, গতিকে নাওটো ইয়াত টাইম বুজাইছে, গতিকে টাইম বুজালে সেইটো বাদ দি পেলাই মূল চেণ্টেন্সটো হ'ল যে হি ইজ ৰাইটিং এ লেটাৰ, আৰু টাইমটো একেবাৰে শেষত কৰি ভইচ চেঞ্জটো কৰি শেষ হোৱাৰ পিছত শেষত বহাই দিলেই হ'ল, গতিকে হি ইজ ৰাইটিং এ লেটাৰ, গতিকে ইয়াত ৰাইটিংটো হ'ল ভাৰ্ব, গতিকে ভাৰ্বৰ পিছতে এই লেটাৰটো আছে, গতিকে এই লেটাৰটো হ'ব অবজেক্ট, গতিকে এই লেটাৰটো আমি ছাবজেক্টত আনিব লাগিব এই লেটাৰ। তাৰপিছত আমি টেন্সটো চাব লাগিব কোন টেন্সত আছে, গতিকে ইজ ৰাইটিং মানে এইটো এম ইজ আৰ,
আৰু ভার্বৰ লগত আইএনজি লাগি থাকিলে আমি গম পাওঁ যে সেইটো প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত থাকে। গতিকে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত থকা মানে পেছিভ ভইচ নিলে এম ইজ আৰ, তাৰপিছতে বিং এটা আহে, এম বিং ইজ বিং আৰ বিং। গতিকে এ লেটাৰ বুলি কওঁতে এক অপচন হৈছে, গতিকে এক অপচন হ'লে ইজ আহিব, এ লেটাৰ ইজ বিং। তাৰপিছত ভার্বটো পাষ্ট পাৰ্টিচিপল, তাৰপিছত ৰাইটিঙৰ যিটো পাষ্ট পাৰ্টিচিপল ফৰ্ম মানে ৰাইটৰ পৰা আহিছে, ৰাইট ৰট ৰিটেন, গতিকে ৰিটেন হ'ব, এ লেটাৰ ইজ বিং ৰিটেন। তাৰপিছত বাই ব্যৱহাৰ কৰি হিটো এফালে আহিলে হিম হ'ব, তাৰ শেষত নাওটো লগাই দিলে হ'ল। ইয়াৰ পিছত আছে দি ডগ বাইটছ দ্য ষ্ট্ৰেঞ্জাৰ্ছ, গতিকে ইয়াত অবজেক্টটো হ'ল দি ষ্ট্ৰেঞ্জাৰ্ছ, মানে বাইটৰ পিছতে বাইটটো হ'ল ভার্ব, গতিকে ভার্বৰ পিছতে দি ষ্ট্ৰেঞ্জাৰ্ছটো আছে, গতিকে দি ষ্ট্ৰেঞ্জাৰ্ছটো হ'ব অবজেক্ট, গতিকে সেই অবজেক্টটো আমি ছাবজেক্টত আনিব লাগিব, গতিকে দি ষ্ট্ৰেঞ্জাৰ্ছ। তাৰপিছত আছে বাইটছ, গতিকে ভার্বৰ লগত এছ এটা লাগি আছে, ভার্বৰ লগত এছ এটা কোন টেন্সত লাগি থাকে, প্ৰেজেণ্ট ইনডেফিনিট টেন্সত, প্ৰেজেণ্ট ইনডেফিনিট টেন্সত ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হ'লে ভার্বৰ লগত এছ বাই এছ লাগি থাকে, মানে এইটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সত আছে। গতিকে প্ৰেজেণ্ট ইনডেফিনিট টেন্সত থাকিলে পেছিভ ভইচলৈ নিওঁতে আমি দুই নম্বৰতে কি বহাব লাগে, এম ইজ আৰ, এম ইজ আৰৰ যিকোনো এটা বিভাৱ বহাব লাগে। গতিকে দি ষ্ট্ৰেঞ্জাৰ্ছ বহুবচন হ'লে আৰ হ'ব, গতিকে দি ষ্ট্ৰেঞ্জাৰ্ছ মানে বহুবচন হৈছে, গতিকে দি ষ্ট্ৰেঞ্জাৰ্ছৰ লগত আৰ হ'ব, কাৰণ ষ্ট্ৰেঞ্জাৰৰ পিছফালে এছ এটা লাগি আছে, আৰু যিবিলাক অবজেক্টৰ পিছফালে সাধাৰণতে এছ এটা লাগি থাকিব সেইবিলাক আমি বহুবচন হ'ব। দি ষ্ট্ৰেঞ্জাৰ্ছ আৰ, তাৰপিছত বাইটটো পাষ্ট পাৰ্টিচিপল, বাইট বিট বিটেন, গতিকে বিটেন হ'ব। তাৰপিছত বাই আহিব, তাৰপিছত ছাবজেক্টটো অবজেক্ট কৰিব লাগিব, গতিকে ছাবজেক্টটো হ'ব দি ডগ, গতিকে বাইৰ পিছত দি ডগ হ'ব, গতিকে দি ষ্ট্ৰেঞ্জাৰ্ছ আৰ বিটেন বাই দি ডগ, দি ডগ বাইটছ দি ষ্ট্ৰেঞ্জাৰ্ছ। ইয়াৰ অৰ্থ হ'ল যে কুকুৰটোৱে অচিনাকি লোকক কামোৰে, মানে দি ষ্ট্ৰেঞ্জাৰ্ছ মানে হ'ল অচিনাকি লোক বাটৰুৱা, বাইট মানে হ'ল কামোৰা। ইয়াৰ পিছত আহিলে আই ন' হিম, গতিকে ইয়াত ন' ভাৱটোৰ পিছতে হিমটো আছে, গতিকে হিমটো হ'ব অবজেক্ট, গতিকে অবজেক্টটো ছাবজেক্টলৈ আনিলে হিমটো ছাবজেক্টত আনিলে হ'ব হি। তাৰপিছত আমি চাব লাগিব কোন টেন্সত আছে, গতিকে ভাৱটো ইয়াত প্ৰেজেণ্ট টেন্সত আছে, ন'টো, ন'টো প্ৰেজেণ্ট ফৰ্মত আছে, মানে প্ৰেজেণ্ট ফৰ্মত থকা মানে সেইটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সত আছে, গতিকে ভাৱটো প্ৰেজেণ্ট ফৰ্মত থাকিলে সেইটো বাক্যটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ হ'ব। গতিকে বিভাৱ হিচাপে আমি এম ইজ আৰ ব্যৱহাৰ কৰিব লাগিব, গতিকে হি, হি মানে থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হৈছে, গতিকে থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হ'লে ইজ হ'ব, গতিকে হি ইজ। তাৰপিছত ন'টো আমি পাষ্ট পাৰ্টিচিপল কৰিব লাগে, ন' নিউ ন'ন, গতিকে ভাৱটো পাষ্ট পাৰ্টিচিপল কৰিলে হ'ব ন'ন। তাৰপিছত বাই আহে, কিন্তু ইয়াতে বাই নাহে, কাৰণটো হ'ল যে ন' ভাৱটো থাকিলে আমি গম পাওঁ যে ন' ভাৱৰ পিছত বাই নাহে, টু ব্যৱহাৰ কৰা হয়, গতিকে অন্য ভাৱ হোৱা হ'লে বাই আহিলেহেঁতেন, ইয়াত বাই নাহে, ন' থকাৰ কাৰণে ন' ভাৱটো থাকিলে টু আহে, বাইটো নাহে, বাই সলনি টু আহে, গতিকে হি ইজ ন'ন টু। তাৰপিছত আইটো এফালে অবজেক্টত আনিলে হ'ব মি, গতিকে হি ইজ ন'ন টু মি। ইয়াৰ পিছত আহিলে দ্য টিচাৰ ইজ টিচিং আছ ইংলিছ গ্ৰামাৰ, গতিকে এই বাক্যটোত আমাৰ দুটা অবজেক্ট আছে, টিচিংটো হ'ল ভার্ব, গতিকে ভার্বটোৰ পিছতে আছ আৰু ইংলিছ গ্ৰামাৰ, গতিকে দুটা অবজেক্ট আছে, দ্য টিচাৰ ইজ টিচিং আছ ইংলিছ গ্ৰামাৰ, মানে শিক্ষকজনে আমাক ইংৰাজী ব্যাকৰণ শিকাই আছে, গতিকে ইয়াত কি শিকাই আছে, ইংৰাজী ব্যাকৰণ, কাক শিকাই আছে, আমাক, গতিকে আমি দুটা অবজেক্ট পাব পাৰোঁ। বাক্যটোত আমি কি বুলি বা কাক বুলি প্ৰশ্ন কৰিলে যি দুটা উত্তৰ পাম সেই দুটা অবজেক্ট হ'ব, গতিকে কি শিকাই আছে, ইংৰাজী ব্যাকৰণ, কাক শিকাই আছে, আমাক, গতিকে আছ আৰু ইংলিছ গ্ৰামাৰ, গতিকে দুটা অবজেক্ট আছে। আৰু বাক্যত এনেধৰণে দুটা অবজেক্ট থাকিলে আমি পেছিভ ভইচলৈ নিওঁতে নিয়মটো কি হ'ব, যে এটা অবজেক্ট ছাবজেক্টত আনিব লাগিব আৰু যিটো অবজেক্ট আমি থাকি যাব সেইটো ভার্বৰ পিছতে থাকি যাব। আগত আমি ভার্বটোৰ পিছতে বাই আহিছিলে, মানে ভার্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছতে বাই আহিছিলে, কিন্তু বাক্যটোত দুটা অবজেক্ট থাকিলে বাইটো আমি ভার্বৰ পিছত ব্যৱহাৰ কৰিব নোৱাৰোঁ, ভার্বৰ পিছতে ইটো অবজেক্ট থাকি যাব, যিটো আমি বাহিৰলৈ উলিয়াই আনো সেইটো বাহিৰলৈ আহি যাব ছাবজেক্টত, আৰু যিটো থাকি যাব সেইটো ভার্বৰ পিছত থাকি যাব, আৰু তাৰ পিছতহে আমি বাইটো ব্যৱহাৰ কৰিব পাৰিম। গতিকে দ্য টিচাৰ ইজ টিচিং আছ ইংলিছ গ্ৰামাৰ, এই বাক্যটোত আমি পেছিভ ভইচলৈ নিওঁতে গতিকে আছটো উলিয়াই আনিবও পাৰোঁ বা ইংলিছ গ্ৰামাৰটো ছাবজেক্টত আনিবও পাৰোঁ, গতিকে আছটো উলিয়াই আনিলে হ'ব ছাবজেক্টত উই,
तार पिछते आम विभाव एट व्यवहार कर लगे गए तो प्रेजेन्ट कन्टिन्यूस टेन्स आए गए एम बिंग इज बिंग आर्ंग व्यवहार हम गए उ बहुवचन हर कारण तरह आर्ंग हम आर तो व्यवहार हम तक बिंग एट उर बिंग तार पास भार्ब टू पास पार्टिसिपल टीस टीस तो पास पार्टिसिपल हमें कि हम टीस टट टट गए टट तार पिछते भार्ब टू पास पार्टिसिपल कर पिछते इटू अबजेक्ट बढ़ा दी लगे इंग्लिश ग्रामार तार पिछते बाय गए इंग्लिश ग्रामार बाय तार पिछत सब्जेक्ट टू अबजेक्ट हम बाय दि टीचार बा आमी इटू अबजेक्ट इंग्लिश ग्रामार तो सब्जेक्ट आनी कर पारो गए इंग्लिश ग्रामार गए इंग्लिश ग्रामार तो थार्ड पार्सन सिंगुलर नम्बर हर कारण तरह इज हल तार पिछत कन्टिन्यूस हर कारण बिंग आज बिंग तार पिछत भार्ब टू पास पार्टिसिपल टट तार पिछत जी आस अबजेक्ट आसे आस तो भार्बर पिछत तार पिछत बाय तार पिछत बाय अहार पिछत सब्जेक्ट टू अबजेक्ट हम गए इंग्लिश ग्रामार इज बिंग टट आस बाय दि टीचार आको किसुमान वाक्य दुटा अबजेक्ट थाकिले तारे जिकोनो एटा अबजेक्ट आमी बाहिरले उलियाय आनिब नोवारो तेने धरणर वाक्यत आमी पार्सनेल जितु अबजेक्ट जितु पार्सन बुझुवा अबजेक्ट हे अबजेक्ट टु हे आमी सब्जेक्टत आनिब लागिब जेने इयात दे मेड हिम केप्टेन गोटे इयात हिम टु पार्सन बुझाइछे गोटे हिम टु पार्सन बुझुवा अबजेक्ट गोटे हिम टु हे आमी बाहिरले सब्जेक्टत उलियाय आनि वॉइस चेंज टु करिब पारिम गति आम इतना दूटा अबजेक्ट आसे बोली केने धरणे गम पाम गए दे मेड हिम केप्टेन माने हिहते तक केप्टेन पातिसिल गए काक पातिसिल तक हिम कि पातिसिल केप्टेन गए दूटा अबजेक्ट आसे हिम आरु केप्टेन गए हिम तो आमी बाहिर तुलिया आनले हबो हि गति के कुन टेन्सत आसे भार्ब तो चाले हल भार्ब तो पास फर्म आसे गए पास फर्म थका माने तो पास इंडेफिनिट टेन्सत आसे गए पास इंडेफिनिट टेन्सत थाकिले दुई नम्बरते वाज बा वेर आहे विभाग हिसाबे गति के लगत हम वाश हिट एक बचन हर कारण वाश आ बहु बचन वेर आते हि वाश तार पास भार्ब तो पास पार्टिसिपल कर मेडर जी पास पार्टिसिपल फ्रम गए पास पार्टिसिपल फ्रम तो एक थके मेड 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 गए हि वाश मेड तार पास भार्ब तो पास पार्टिसिपल कर पिछले बाय इतना अबजेक्ट थकार अबजेक्ट बहुवार पिछते आम बाय व्यवहार कर पारिम गए केप्टेन तो बहाल लगे गए हि वाश मेड केप्टेन तार पास बाय तार पिछत दे टू अबजेक्ट ले गले हम डेम गए हि वाज मेड केप्टेन बाय डेम गए ये वाक्यटत आम केप्टेन टू सब्जेक्ट आनी नो केप्टेन वाज मेड हिम बाय डेम एने भूल हम गए केप्टेन अबजेक्ट आम सब्जेक्ट कि कारण आनब नो हि वाज मेड केप्टेन माने यू अर्थ हम तक केप्टेन पता कि केप्टेन तो आगत आनले हम केप्टेन वाज मेड हिम माने केप्टेन तक पता गए केप्टेन तक पता वाक्य तो अर्थ तो भूल माने तक केप्टेन पता गति केनेरण वाक्य पार्सनेल जी अबजेक्ट माने हिम हार डेम आस यू एने अबजेक्टबिल सब्जेक्ट आनब पारो गए वाक्य तो दूटा अबजेक्ट थे वॉइस चेंज करोते सदा जी पार्सनेल अबजेक्ट जी पार्सन बुझा अबजेक्ट अबजेक्ट आम सब्जेक्ट कर लगे तेतिया जिकोनो दुटा अबजेक्ट थका वाक्य पेसिव वॉइस ले निले भूल नहय इयार पिछत आछे पीपुल कॉल्ड हिम महात्मा गोटे इयातो दुटा अबजेक्ट आछे गोटे पीपुल कॉल्ड हिम महात्मा माने हल मानुहे तेक महात्मा बुली मातिसिल गोटिके काक मातिसिल तेक हिम गोटे एतो एटा अबजेक्ट कि बुली मातिसिल महात्मा गोटे हिम आरो महात्मा दुटा अबजेक्ट आछे गोटे आमी पार्सनेल अबजेक्ट बाहिरत आनिब लागिब गोटे हिम टु आनिब लागिब गए हिम तो आनले हम हि और यू पास टेन्स आए गए पास टेन्स पास इंडेफिनिट टेन्स आए गए पास इंडेफिनिट टेन्स थका माने वाज बा वेर हम दु नम्बरते गए हि लगत एक बचन हर कारण वाज हल हि वाज तार पास भार्ब तो पास पार्टिसिपल कल्ड एक कल्डर जी पास पार्टिसिपल फर्म तार पिछते और इटो जी अबजेक्ट अबजेक्ट भार्बर पिछते थी जा महात्मा गए महात्मा तो भार्बर पिछते थी जा तार पिछत बाय बाय व्यवहार कर पिछत जी सब्जेक्ट सब्जेक्ट तो अबजेक्ट हम गए बाय पीपुल किंतु आम आगर क्लास आलोचना करीपुल तो थकिले पेसिव वॉइस निले बाय पीपुल व्यवहार कर माने बाय पीपुल जो लिख ना माने हि वाज कल महात्मा तेने लिखिले हल सीकार मैं बाय पीपुल बेकेटर भर लिखी गति के बाय पीपुल लिखिले भूले हम आक गए हि वाज कल्ड महात्मा गए जीवन वाक्य बाय पीपुल
পেসিভ ভয়েস হলে নিউতে বাই পিপুল হবো সেই বাই পিপুলটো আমি লিখিব নালাগে। ইয়াৰ পিছত আহিলে এভ্ৰি ওয়ান ক্যান ডু ইট, গতিকে এই বাক্যটোৰ অবজেক্টটো হল ইট, ভার্বটো ডু, গতিকে ডুৰ পিছতে ইটটো আছে, গতিকে ইটটো অবজেক্ট, গতিকে সেই অবজেক্টটো আমি সাবজেক্টত আনিব লাগিব, গতিকে ইট। তাৰপিছত আমি ইয়াতে মন কৰিব লাগিব যে আমি ইয়াত বি ভার্ব হিচাপে কি ব্যৱহাৰ কৰিম। আমি আগৰ ক্লাছত আলোচনা কৰিছিলোঁ যে মে, মাইট, কেন, কুড, শেল, উইল, শুড, উড এইকেইটা থাকিলে ইয়াৰ পিছত বি এটা ব্যৱহাৰ কৰিলেই হ'ব। মানে ইয়াতে কেন আছে, গতিকে কেনৰ পিছত বি আহিব, গতিকে ইট কেন বি। তাৰপিছত ভার্বটো পাষ্ট পাৰ্টিচিপল, ডুৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম ডান হ'ব, তাৰপিছত বাই আহিব, তাৰপিছত ছাবজেক্টটো অবজেক্ট হ'ব এভৰি ওৱান। ইট কেন বি ডান বাই এভৰি ওৱান। ইয়াৰ পিছতো হ'ল ইউ মাষ্ট কমপ্লিট দ্য ৱৰ্ক, গতিকে ইয়াত কমপ্লিটৰ পিছত দ্য ৱৰ্কটো আছে, কমপ্লিটটো ভার্ব, গতিকে দ্য ৱৰ্কটো হ'ব অবজেক্ট, গতিকে দ্য ৱৰ্কটো অবজেক্টত আহিব। তাৰপিছত আমি ইয়াত ইয়াতো মাষ্ট আছে, গতিকে মাষ্ট থকা মানে মাষ্টৰ পিছতে বি এটা আহিব, গতিকে দ্য ৱৰ্ক মাষ্ট বি, তাৰপিছত ভার্বটো পাষ্ট পাৰ্টিচিপল, কমপ্লিটটো পাষ্ট পাৰ্টিচিপল কৰিলে হ'ব কমপ্লিটেড, তাৰপিছত বাই আহিব, তাৰপিছত যিটো ছাবজেক্ট সেই ছাবজেক্টটো অবজেক্টত আহিব, ইউটো ছাবজেক্ট, গতিকে সেইটো অবজেক্টত আহিব বাই ইউ। মানে ভইচ চেঞ্জ কৰিবলগীয়া বাক্যটোত যদি মে, মাইট, কেন, কুড, শেল, উইল, শুড, উড, মাষ্ট এইকেইটা থাকে, তেতিয়া আমি বি ভার্ব হিচাপে তাৰ পিছতে বি এটা লগাই দিব লাগে। মানে যিটো থাকে, কেন থাকিলে কেন বি, মে থাকিলে মে বি, মাষ্ট থাকিলে মাষ্ট বি, শুড থাকিলে শুড বি, উইল থাকিলে উইল বি, গতিকে তেনেধৰণে আমি ব্যৱহাৰ কৰিলে হ'ল।